And uh, finally, I would like to call upon Sri Charan Narzari, who is also ALRS. Uh, his rank is 47. Namaskar, Honorable Chief Minister Obasam, and respected guests, and my dear friends. My name Charan <clears> Narzari, in the district, got the Ranipur village, eta forest village, in a forest village, in more forest in মোৰ প্ৰাইমাৰী লে প্ৰাইমাৰী স্কুলটো তাতে কৰিছিলোঁ মই যেতিয়া মানে প্ৰাইমাৰী লেভেল প্ৰাইমাৰী স্কুলটো পঢ়িছিলোঁ সেইটো সময়ত মানে মোৰ আমাৰ গাঁৱত স্কুলটো নন প্ৰভিনচিয়েলাইজ আছিলে এতিয়াও নন প্ৰভিনচিয়েলাইজ আছে আছে এইটো ক স্কুলত মই পঢ়ি পেলাই আহিছোঁ তাৰপিছত মই হাইস্কুলটো মানে জলাইশ্ৰী হাইস্কুলত পঢ়িছোঁ তো এই জলাইশ্রী হাই স্কুলও মানে নন প্রভিনসিয়ালাইজ আসে যেটা মানে হাই স্কুল পড়ছিলো তাতে মেট্রিক পাস টু থার্ড ডিভিশন হয়েছ থার্ড ডিভিশন করে পেলায় মানে হাইয়েস্ট মার্কস পাইছিলটি প্সেন্ট মার্কস পাইছিলাম হাইস্ট আমার স্কুলত বড় বড়ো মিডিয়াম তারপর মই কোকরাঝার গভর্নমেন্ট কলেজ সাইন্সত এডমিশন লো তো ফেইল হয়েছ সাইন্স স্ট্রিম তাৰপিছত মই আৰ্টছত এডমিশ্যন ল'লোঁ আৰ্টছত এডমিশ্যন লোৱাৰ পিছত মই মানে ছেকেণ্ড ডিভিশ্যন পাইছোঁ ছেকেণ্ড ডিভিশ্যন পোৱাৰ পিছত মই একনমিক্স অনাৰ্ছ লৈ পেলাই গ্ৰেজুৱেশ্যনটো কৰিলোঁ তাৰপিছত আকৌ মই গুৱাহাটী ইউনিভাৰ্চিটিত এডমিশ্যন লৈছিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিত বেগ থকাৰ কাৰণে মই তাতে মানে এডমিশ্যন মানে কমপ্লিট কৰা নাই মাষ্টাৰ ডিগ্ৰীটো পণ্ডিচৰীত যাই পেলাই আকৌ মাষ্টাৰ ডিগ্ৰী কৰিছে তাতে মই মানে বহুত মানে ভাল ভাল লগ লগৰ কেইটা লগ পাইছিলোঁ ইউ পি এছ চি ৰিলেটেড চিভিল ছাৰ্ভিচ কি হয় মই আগততো একো গম পোৱা নাছিলোঁ এই চিভিল চাৰ্ভিচ কি বস্তু তাতে যাই পেলাই মই উৰিষ্যাৰ পৰা মানে তামিলনাডু মানে অন্ধ্ৰপ্ৰদেশ এই জেগাৰ পৰা বহুত মানে লগৰ কেইটা লগ পাইছিলোঁ ইহঁতে মোক মানে চিভিল চাৰ্ভিছৰ কাৰণে প্ৰিফেয়াৰ কৰিবৰ কাৰণে ইহঁতে ইনস্পাইৰেশ্যন কৰিছোঁ আমি যাম একেলগে যাম কিন্তু আমাৰ এটা প্ৰব্লেম আছিলে ফাইনেন্সিয়েল প্ৰব্লেম আমি গাঁৱত মানে মোৰ মা মা দেউতা মই মানে এগ্ৰিকালচাৰ কৰে দেউতা অঁ কোনেও জব নাই মানে গাঁৱত গাঁৱত মই ফাৰ্ষ্ট জব পাব ফাৰ্ষ্ট গাঁৱত ফাৰ্ষ্ট জব পাব কোনেও মানে জব নকৰে আৰু আমাৰ গাঁৱত সেনেকুৱা মানে বেকৱৰ্ড আছে আছে এতিয়াও আছে মানে তাৰপিছত মোৰ দাদা দাদা এজন আছে মোৰ অলপ বিজনেছ কৰে এই মানে অলপ মোক ফাইনেন্সিয়েলি ছাপৰ্ট কৰিছে এই দাদা মোক মানে ফাইনেন্সিয়েল ছাপৰ্ট কৰাৰ কাৰণে মই দিল্লীত মানে ইউ পি এছ চি ক'চিং ক'চিং কৰিবৰ কাৰণে টু থাউজেণ্ড ফ'ৰ্টিনত আহিছোঁ গৈ আহিছোঁ মই দিল্লীত টু থাউজেণ্ড ফ'ৰটিনত পৰা মই ইউ পি এছ চি কাৰণে ক'চিং মানে লৈ পেলাই পঢ়ি আছিলোঁ তাতে সেইটোৱে সময়ত মই বহুত ভাল ভাল মানে ফ্ৰেণ্ডছ লগ পাইছিলোঁ মোৰ মানে ইম্প্ৰুভমেণ্ট হৈ গৈছে মোৰ বড়ো মিডিয়াম আছিলে তাৰপিছত মানে ইংলিছত অলপ প্ৰব্লেম হৈ আছিলে মই মানে মানে ইমপ্রুভ করলাম লগত মানে ডিছকাছ কৰি পেলাই পঢ়ি পেলাই টু থাউজেন্ড ফোরটিনত পড়া এটাই মানে টু থাউজেন্ড টুয়েনটি সিক্স ইয়ার্স মানে সিভিল সার্ভিস স্ট্রাগল করছো তার মানে এ পি এস চি মই তিনিবাৰ মানে এটেম্ট করছো তিনবার বাইব গইছিল মানে এইটো থাৰ্ড টাইমত মই এতিয়া মানে এ এল আৰ এছত সিলেকশন হৈছে আৰু এইটো মোৰ মানে লাইফত মানে বিগেষ্ট এটা মানে সাকসেস নিচিনা মই ভাবোঁ আৰু সেইটো কাৰণে মই এ পি এস চিত মানে বহুত মানে থেংক ইউ আৰু আসাম গভমেণ্ট বা এ পি এছ চি মানে জেনুৱেন বা ট্ৰেন্সপাৰেঞ্চি সৈতে হৈছে এইটো কাৰণে মোৰ বহুত মানে থেংক ইউ আৰু মই এইটো ক'ম আৰু মানে নেক্সট মানে যোনে মানে হাৰ্ড ৱৰ্ক কৰে বা মানে পেচিয়েঞ্চ লেভেল হাৰ্ড ৱৰ্ক চিনচিয়াৰিটি বা এনেকুৱা থাকিলে মানে এবাৰ এদিন নহ'লে এদিন ছাকচেছ হ'বই আৰু এইটো মেটাৰ নকৰে কি পাৰ্চেণ্টেজ কম বা কিবা মানে আৰ্টছ ষ্ট্ৰীম বা বড়ো মিডিয়াম বা অসমীয়া মিডিয়ামৰ পৰা অহা মানুহ মানে ষ্টুডেণ্টবিলাক মানে এইটো এক্সামটো ক্লিয়াৰ কৰিব নোৱাৰে মানে কষ্ট কৰিলে চবে মানে ছাকচেছ হ'বই আৰু কষ্টটো মেইন কথা মানে চিনচিয়াৰলি ফ'ল' কৰিব লাগিব এইটোৱেই মন মেইন কথা এইটো কৈ পেলাই মই থেংক ইউ